যীসু তুমি দয়া ময় দয়ার সাগর নাই পাপড় ক্ষমা মরুধার যীসু তুমি দয়াময় দয়ার সাগর নাই পাপড় ক্ষমা মরুধার মো কৃপা করা হে জিবিতী প্ৰভু যীশুখ্ৰীষ্টৰ সৰ্বোত্তম নামত আপোনালোকক সকলোকে অভিনন্দন জনাইছোঁ পবিত্ৰ বাইবেলৰ জোহনে লিখা শুভবাৰ্তা ওঠৰ অধ্যায় আঠত্ৰিছ পদত আমি এইদৰে পঢ়োঁ যে সত্যতাৰ ফলীয়া সকলোৱে মোৰ কথা শুনে পিলাতে তেওঁক ক'লে সত্যতা নো কি প্ৰভু যীশুখ্ৰীষ্ট পিলাতক যেতিয়া ক'লে তেওঁৰ ৰাজ্য এই জগত নহয় আৰু তেওঁ সত্যৰ সাক্ষ্য দিবলৈহে এই জগতত জন্ম ল'লে আৰু এই জগতত আহিল যিকোনোৱে সত্যৰ হয় তেওঁৰ সাক্ষ্য শুনিব এই কথাত পিলাতে যীচুক সুধিলে হয়তোনো কি হয় এই প্ৰশ্নৰ তিনিটা অৰ্থ হ'ব পাৰে প্ৰথম বিভ্ৰান্ততাৰ কাৰণত দ্বিতীয় উৎসাহৰ কাৰণত তৃতীয় স্পষ্ট নোহোৱাৰ কাৰণত কিন্তু তেওঁ উত্তৰ নুশুনি গুচি গ'ল পাপী মানুহৰ উদ্ধাৰৰ কাৰণে প্ৰভু যীশুখ্ৰীষ্ট দেহদাৰী হ'ল আমাৰ সকলো পাপৰ বুজালৈ ডালবাৰী কোচত মৃত্যু হ'ল আমাৰ পাপৰ দণ্ড নিজৰ ওপৰত লৈ নিজকে বলিদান কৰিলে মৃত্যুৰ পৰা জীৱিত হ'ল যাতে যিকোনোৱে তেওঁক বিশ্বাস কৰে উদ্ধাৰ পাব যেতিয়া শুভবাৰ্তা শুনোৱা হয় তেতিয়া মানুহৰ এই তিনিটা প্ৰতিক্ৰিয়াক দেখা পাওঁ বিভা বিভ্ৰান্ততা অস্পষ্টতা উৎসাহ আপোনাৰ যি কোনো বিভ্ৰান্ততাক সত্যৰ লগত সমাধান কৰি উৎসাহক সত্যৰ বিশ্বাস দি আপোনাক মুক্তি আৰু শান্তি আৰু অনন্ত জীৱন যেন প্ৰদান কৰে ঈশ্বৰৰ ওচৰত আমাৰ এই প্ৰাৰ্থনা